আপনি দূরত কথা পাতিব, সোশ্যাল ডিস্টেন্স কথা আছে। আগতে আপনি মেইনটেইন কৰা কাৰণে গুণটো পাইছে, তো মেইনটেইন হলে গুণ নাপায় না। আপনি প্রটোকল ব্রেক করেছে কি কয়ে? কি প্রটোকল ব্রেক কইছে? আপনি কি ওসর আহিব? আপনি তো আই হেবল ডিজি লকার দেখাইছে। হে ডিজি লকার দেখা যে আপনি মুখখন বা কি করব না, আপনি নিজে কব লাগে, আতরি যাব লাগে। আপনি সাপোজ মই ব্রেক কইছে, আপনি দুই কোচ পিছে যাব লাগিব। ইউ শুড নো দা প্রটোকল, কপি প্রটোকল কি কিব লাগিব সব কথা। নো আই সিনিয়র সিজন কিব লাগিব, লব ইউ সিনিয়র সিজন হব কি কিব লাগিব। আই বন্ট ফার্স্ট দেন ইউ, ইউ নো সব মই ইন হোয়াট সেকশন টেল মি হোয়াট সেকশন ইউ ওয়ান্ট টু ফাইন্ড মি। আপনার ডকুমেন্টস আছে বলি হইলো? ইয়েস। আপনি ডিজি লকার বস্তু ভরাইছে বলি হইলো? আপনার ডকুমেন্টস গুটেখিনি ক্লিয়ার আছে? ইয়েস। ইনস্যুরেন্স ক্লিয়ার আছে? ইয়েস। ড্রাইভিং লাইসেন্স ক্লিয়ার আছে? এভরিথিং সকলোখিনি ক্লিয়ার আছে? ইয়েস। কিন্তু আপনি মদ খাই আছে, আপনার 10,000 টাকা ফাইন। মই লাইফত 10,000 টাকা মদেই খোৱা নাই মই। আপনি খোৱাৰ কথা কি কথা আছে? ধেমালি নেকি? অলপ সিনিয়র সিটিজেন অলপ চাব লাগে। ঠিক আছে, মই কিয় মদ মদ গুণ পাইছে, তো মদৰ গুণ পাইছে, তো সিনিয়র সিটিজেন সঁচা কথা কব মই। এইটো গুণ পোৱাৰ কাৰণে কৈছো আপোনাক, আজি ঘামি যাম সেইটো জানো। অকে, সিট বেল্ট গাড়ীত বান্ধো, ৰানিং এনেও মই সিট বেল্ট বান্ধো, চাওক এনি টাইম সিট বেল্ট লগত থাকে মোৰ। আপোনাৰ কাগজ পত্ৰ ক'ত আছে? চব আছে মোৰ। ক'ত আছে? অ' চৰি, নাই কাগজ পত্ৰ লিখোৱা। আপোনাৰ কাগজ পত্ৰ নাই? নাও আই এম নট আউটডেটেড, আই এম আপগ্ৰেডেড, ডিজি লকাৰ আছে, এম পৰিবহণ। ঠিক আছে, আমাৰ আহিছোঁ, আপুনি দেখুৱাই দিয়ক। বা আপুনি ড্ৰিংকছ কৰি আহিছে, ড্ৰিংকছ কৰি গাড়ী চলাইছে আপুনি, বা ডু দা এক প্ৰপাৰলি হওক। ঘৰত পূজা আছিলে, চেকাৰ কৰি আছিলে, এহেম এহেম পূজা হৈছে, আৰু নাম কৰিছোঁ অলপ খাইছে। আমাৰ নিয়ম আছে, আপোনাৰ নিয়ম আছে, আমাৰো নিয়ম আছে, আমি এনেই বহিটো লৈ এনেই বহি থকা নাই, বুজি পাইছে? তে মই আপোনাৰ নিয়ম এই আইন ভংগ কৰাৰ কাৰণে, আপোনাৰ নিচিনা মানুহক চিধা কৰিবৰ কাৰণে আমি ইয়াত থিয় হৈ আছোঁ। চিনিয়ৰ চিটিজেন চব মই চিনিয়ৰ চিটিজেন, মোৰ গাড়ী চিনিয়ৰ চিটিজেন, ইমান পুৰা মোৰ লাইফ। যেতিয়া কাউঞ্চিলৰ প্ৰথম চাকৰি তেতিয়া কিনা গাড়ী মৰিব। আপুনি চিনিয়ৰ চিটিজেন বুজি পালোঁ, আপুনি 10,000 যাব, আপুনি আগত চিনিয়ৰ চিটিজেন বুলি থিয় হৈ তাত লোক আদালতত আপুনি পইচাটো দিলে, 10,000 টকা দিলে আপোনাৰ পেঞ্চন ফ্ৰী, ইনষ্টলমেণ্ট হ'ব। এখন ওয়ান শ্বপ বুলি ভাবিছে নেকি? 51 ৰুপিজ মই দাম। ওয়ান শ্বপ বুলি ভাবিছে নেকি? ওয়ান শ্বপত বাকী নিদিয়ে মই জানে। নহয় নহয়, এখন বাৰ বুলি ভাবিছে নেকি? বাৰ কত বাকী নিদিয়ে? পেট খাব বুলি ভাবিছে নেকি? কত বাকী নিদিয়ে? ওয়ান শ্বপ আৰু চিনেমা হলত কেতিয়াও বাকী নহয় মই। আপুনি বেছি কথা কৰিলে, আপুনি আপোনাৰ আপোনাৰ লগত মোক চুপতি কৰিবলৈ সময় নাই। আপুনি ফাইন 10,000 টকা দিয়ক আৰু কোনো কথাই নাই। আপুনি সুৰে ৰোড সেফটি, এখন আমাৰ কমিটি আছে যিটো হেডেড বাই আমাৰ সুপাৰিনটেণ্ডেন্ট ইঞ্জিনিয়াৰ পিডব্লিউ ৰোডস, তেখে হেডেড মানে তেখেত হ'ল মেম্বাৰ ছেক্ৰেটাৰী আৰু চেয়াৰমেন হ'ল ডেপুটি কমিশনাৰ। সেইখন মিটিং আছে, তাৰ আগতে আমি এটা এৱেৰনেছ কেম্প কৰিব বিচাৰিছিলোঁ আৰু সেইটো আজি আমি ইয়াতে অৰ্গেনাইজ কৰিছোঁ। তাৰ সেইটো আমাৰ মাজত আছিলে ৰাজীৱ প্ৰ, তেখেতে এখন আমি বাটৰ নাতেদি আছিলে গোটেই জিলাখনত ৰোড ছেফটিৰ ওপৰত এটা মেছেজ আমি দিব বিচাৰিছোঁ, কাৰণ ইয়াতে দেখা গৈছে যে বিভিন্ন কাৰণত বিভিন্ন সময়ত বহুতো এক্সিডেণ্ট হৈ আছে। ইনফেক্ট যোৱাকালি আমাৰ ইয়াতে 5 নিহত হৈছে ৰোড এক্সিডেণ্টৰ কাৰণে। আৰু আপোনালোকে জানে যে অসম চৰকাৰে আমাৰ চিফ মিনিষ্টাৰ ডাঙৰীয়াই কিমান গুৰুত্ব দি আছে যাতে কোনো মানুহৰ যাতে এনেই অবাবতে মানে এক্সিডেণ্ট হৈ যাতে মৃত্যু নহয়, সেইকাৰণে আমি সকলোৱে সতৰ্ক হ'ব লাগিব। অকল ৰাস্তা বনোৱাটোও ভাল হ'ব লাগিব আৰু চলোৱা মানুহো সতৰ্ক হ'ব লাগিব, সকলোৱে মিলি আচলতে ৰোড ছেফটি এনচিয়'ৰ কৰিব লাগিব। সেইকাৰণে আৰু আমি আজি ইয়াতে যিসকলে ওলাই আহিছে যে এটা এক্সিডেণ্ট হোৱাৰ লগে লগে দৌৰি গৈ ওচৰত থকা যোনজন ভলণ্টিয়াৰে গৈ পেলাই তেখেতক সহায় কৰিব, যিখিনি আমি তেওঁলোকক এটা মেডিকেল কিট আমি তেওঁলোকক আজি দিয়া গৈছে যাতে সেই যিখিনি সৰঞ্জাম দিছে সেইখিনিয়ে দি তেওঁ গৈ পেলাই এজন মানুহক ৰেস্কিউ কৰিব পাৰে বা এটা সহায় কৰি এটা যাতে তেওঁ মৃত্যু নহয় বা তেওঁক যাতে সেই অৱস্থাৰ পৰা উঠাই আনি কোনোবা হস্পিটেলৰ ভৰাব পাৰে। সেইকাৰণে আমাৰ মাজত ভলণ্টিয়াৰখিনিক আজি ৰোড ছেফটি কিটো দিয়া হৈছে। ধন্যবাদ, থেংক ইউ।